মোর কিবা বৰলা মাষ্টৰক লৈ কিয় অন্তৰখানে কান্দি উঠে? বৰলা মাষ্টৰক লৈ তোমাৰ অন্তৰে কান্দে? এ চাকচোন, এই বুঢ়া পাতাৰ গায়ন বাইপাকটো সেইটোক ভাত ৰান্ধবা দেই, চাহৰবা দেই, গতা কৰো হে বয়া নালগে। পিছত বুন্দিয়া ভুজিয়া ৰসগোল্লা চাৰিদিন পাঁচ দিনৰ ভাত দালি থৈ দিব পাৰি আৰু লাহে লাহে নমানকে নমানকে খাই থাকিব পাৰি। অ বৈদ্য সুবিধা, অ মোৰ হেৰি আছে, কাপোৰ ধোৱা মেচিনো আছে, কাপোৰটো ধুঙে, অ নিজেও কেতিয়াবা গা ধুই পেলাওঁ। ৰ'বচোন ৰ'ব, আপনি দেখোন বাড়ি চাফা করবা লাগলি, আপনি দেখোন কামলা লগৈহে, হাজিরা লগৈহে। অ হাজিরা তুমিও লগোয়া, তোমাক নমা কেতিয়া মানা কৰিলো, কিন্তু এটা কথা, কামলা কিন্তু মহিলা হব লাগিব। জাল মারা তুই শিকো নেকি মই? অ সেইটোৱে শিকক, সেইটো বৰ সহজ। অ সহজ কিবা মৰদৰ কাম সহজ? আকো নহয় দিয়ক, সহজ চাইছে কিবা শিকি দিয়ক। মই তহঁতৰ লগত সদায় আছো, তহঁতে দোকানখন খুলিছ, মইতো বেয়া পোৱা নাই, তাৰ কাৰণে মই তহঁতক কিবা এটা দিছো আৰু দি থাকিম, কিন্তু এই উদ্বোধন ফুটবোধন এইবিলাকত মানে যাওঁ দেই। দে হ'ব দে, বিহু পাতিলি আৰু নহয় থাকো দুৰ্গা পূজা পাতিলি মাতিম দে। হেল্ল' ক'ত পালে? কি ইমাৰ্জেঞ্চি মিটিঙৰ কাৰণে আহিব নোৱাৰিব, কাইলৈ আহিব। অঁ ঠিক আছে। অ মেডাম, অ ছুটি হোৱাই নাই নেকি? পুলিচৰ কেতিয়াও ছুটি নহয়, যেতিয়াই তেতিয়াই, চৌব্বিছ ঘণ্টাই ডিউটি। হেৰি মই আকৌ ভাবিছিলোঁ কাৰোবাৰ কাৰণে অপেক্ষা কৰি আছা নেকি? জানিছিলোৱে ডেকাদাৰ মুখৰ পৰা যে গোটেই গাঁওখনতে খবৰটো বিয়পি পৰিব, কিবা অসুবিধাত তেওঁ আজি আহিব নোৱাৰিব। অসুবিধা মানে অসুবিধাৰ পৰা সুবিধা হয়, সুবিধাৰ পৰা সুবিধা নহ'লে আকৌ অসুবিধা হয়, মুঠতে অসুবিধাৰ পৰা এদিন সুবিধা হ'ব, তেতিয়া হয়তো আহিব। মোক আপুনি জ্বলাবলৈ আহিছে? নাই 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 নাই, মই মানে তোমাৰ হাজবেণ্ডক লগ পোৱাৰ আগতে মোৰ মানে হেৰিবিলাকৰ পৰা মুক্ত হ'বলৈ বিচাৰোঁ। আৰু যদি তেওঁ কেতিয়াও নাহে? সেইটোতো মই জানোৱেই, কাইলৈ গম পাব। কাইলৈতো বহুদিন উকলি গ'ল, এই কাইলৈতো আকৌ কাইলৈ হ'ব, তাৰপিছত আকৌ কাইলৈ হ'ব, হ'ব আৰু বাৰু গৈ থাকোঁ কাইলৈ। ও জন্তু জন্তু আ চাওঁ হয় আছো নহয় আ, এ হেৰি আ মই একবাৰ কেৰ পাত্ত পাই আহোঁ দা। কিয়া? ও দোকানৰ মাল বস্তু হাততে নাছে, একবাৰ দোকানখনো চাই আহোঁ দা। ও সোনকালতে আহিব, ভাতকেইটা বনাব লাগিব না। এই উৎকাল উগালা না, চি আই পি লাগছি। কি চি আই পি লাগছি আ? চি আই ডি। অ সেইটোৱে, অ পেহী, পেহীহঁতে মিটিঙত কৈ দিছি নহয় মই ৰাতি ভাত ৰান্ধা বুলি। কওক দা, ৰান্ধিমে বুলি ক'বা? নৰো নৰো নৰো। অ ইথান আমাৰ নারী মুক্তি সমিতির প্রেসিডেন্ট সেক্রেটারিস কাকো দে নাই? প্রেসিডেন্ট সেক্রেটারিয়া? এহে শুনামতে আমার মন্ডলনি মামিক প্রেসিডেন্টসটো দিয়ার কথা আছে আৰু মোক সেক্রেটারিসটো দিয়ার কথা আছে। ইটা মই যদি সেক্রেটারিসটো হৈ ফেলে নিয়ম গেলাখান নামনো কেনে এটা বয়া কথা হব। ও মন্ডলনি মামি বুদেত্তিরি আৰু তুমি অতিনো লগ লাগি নারী মুক্তি হব? হাও আমি কি দিনতে দিৰি হে, হে তখেশ্বৰ মিস্ত্ৰী তিৰিৰ পেৰে হৰকান্ত দোকানী তিৰিক গেলি, গাঁও চব তিৰি আমাৰ নাৰী মুক্তি সমিতিৰ লগত আছে। এ হৰকান্ত তিৰি আৰু তোনাৰ লগত নাথাকে যাওঁ। কিয়? মই দোকান নিদিম দে, হ'ব দে ভাত হে ৰান্ধিম দে। আৰু ৰবা হেৰি এই বুটখিনি জিকাই থৈছ না? মই কে জিকাম, আপুনিহে জিকাব লাগিব। কি হ'লো দেউতা, সাত বজাতে ভাত খালি যে সদায় সদায়? নহয় অ' দুপৰীয়া ভাত নাখালো যে, খুব ভোক লাগিল। দুপৰীয়া ভাত নাখালি? তই মচোন দুপৰীয়া একেলগে ভাত খালো। দুপৰীয়া কেতিয়া ভাত খালি তই? তই ধেমালি কৈছ? আৰু এই সামান্য কথাটো মই কেলে ধেমালি কৰিম কচোন? বুজিছোঁ, সেইদিনা দেউতাই কৈছিল কথাবোৰ আজিকালি পাহৰে। দেউতাৰ বাৰু পাহৰা বেমাৰ আলজাইমাৰ হোৱা নাইতো? কি ভাবিহি? অ মই যাওঁ দে, মোৰ ডিউটি আছে। কিয় ডিউটি আহা? অ মহিলা মুক্তিৰ, মই মূল পুলিচ না হয় নেকি?
কোর কি কথা কই আছো একলা অ ইতা কার ঘরত কুনতিরি মরদ দুখৈজ্য করবানৰি ভাত ৰান্সি তারে ধৰা ভেল দায়িত্ব মোৰ আৰু ধৰা ভেলৰ পিছত এতু আৰু মই মিটিংত কই দিয়া নাই দেছু সিদাই ভাতাস খাই দি হৈ নাকি তে জ বুজি গৰাগে ও ৰবা এটা কথা ও কালি দকন দেখান ঠগি দিম ঠগিখান তুমি পাতিব লাগিব নৰুৱে বাপা এই যুদ্ধখনৰ একো ফলাফল নলকে তুহুন মরদ মাখার মই কাম করবা নুর কি মরদর কাম হ্যাঁ গণেশ বাবার মানে গণেশ বাবার নামতে ঠকি কেন দিম হলো গণেশ মরদ মানু আর তুহুন মরদ মানু ঠকি তো তিরি মানে বাতে আইসি কো আরি গুসি ঠকি নকল ইভি বাপু যুদ্ধ মস্ত যুদ্ধ আরম্ভ করছো হ্যাঁ জিকি ম আর একদিন তুহুন মরদ মাখাই কবা লাগব তিরি জিন্দাবাদ ওরসি উঠো দিয়া ভাত কেটাও বনাই দিওগে মানে খাওগে আৰু হেৰা ভাত নবনাই নহয় ভাত ৰান্ধে আৰু কথা নহয় দোষ্টি তুমি এইবিলাক কি কৰি আছা হে ভালকৈ দুটা ধমকি দিয়া তিৰোতা চিধা হৈ যাব তুমি পাৰিলা তুমি পাৰিলানে মোৰতো এডোখৰহে তোমাৰতো দুডোখৰ আছিলে হেৰা ডিভৰ্চ বুজিছা সামাজিক ডিভৰ্চ তেতিয়াহ'লে এটা কাম কৰা যোৱা গৈ ভাতকেইটা ৰান্ধাগৈ দুখ লাগে দোষ্টি বৰ দুখ লাগে ক'ব খোজা কথাখিনি কওঁ বুলিও ক'ব নোৱাৰোঁ ধেমালি নহয় দোষ্টি এজন পুৰুষে এনেকৈ দিনে নিশাই ঘৰৰ কাম কৰাটো মুখৰ কথা নহয় শোৱাৰ পৰা উঠিয়ে তোমাৰ ঠাই সৰা ঠাই মচা চাহ বনাই খোৱা ভাত বনাই খোৱা বাচনবোৰ ধোৱা কাপোৰ ধোৱা হে ধেমালি কথা এৰা যিটো বুজিছোঁ তোমাৰ বৰ্তমান বৰ দুখ এই মই তোমাৰ কথা কৈছোঁ হে তোমালৈ মোৰ দুখ লাগে বুজি পালা এতিয়া বুজি পালাতো তুমি মোক এটা কথা কোৱাচোন মোৰ এই দুখৰ শেষ ক'ত অহ ওৰা তোমাৰ বাৰু এই ভাত দালি আঞ্জা হোৱাৰ পিছত কিয় ৰুটি খাবলৈ মন গ'ল মই ভাত ৰান্ধি থোৱাৰ পাছত আপোনালৈ যেতিয়া ৰৈ থাকোঁ যেতিয়া আপুনি আহি কয় আজি ৰুটি খাম দিয়া মই যেতিয়া কওঁ ভাত হ'লেই নহয় এ নহয় দিয়া আজি ৰুটিহে খাম তেতিয়া অ' তাৰমানে প্ৰতিশোধ নহয় অনুভৱ আপোনাক অনুভৱ কৰাই দিছোঁ ভাত ৰান্ধি হোৱাৰ পাছত ৰুটি খাম বুলি ক'লে ৰান্ধনীগৰাকী কেনেকুৱা অৱস্থা হয় সেইটো আপোনাক অনুভৱ কৰাই দিছোঁ অনুভৱ অ'কে পাদা এই ভূতিনটো কহে গেলা না অন্দা উৱে মোৰ মিছা মন্ত্ৰকে সঁচা বুলি পলা লাগা বান্দা তই আকৌ গমে পোৱা নাই ঐ সেতি ভূত নাছিল সেতি মণ্ডল ঘূৰা তাতে আহা আপিটোৱে আছিল অ' তাইৰ বোলে কিবা সেই ঘুমটিতে ঘূৰি ফুৰা বেমাৰ তাইহে আছিল অ' কথাটো ময়ো ভাবিছোঁ হা এই মণ্ডলিনী খুৰাৰ পৰা তাইৰ ফোন নম্বৰটো আনমান ৰুবি কিয় অ' সেতি জীয়ক মিনি মাষ্টৰ তাতে বিয়া দিয়াৰ কাৰণে মণ্ডলিনী মাথা মাৰিছিল পিছে ইতা মিহিৰামেতো শৰ্মায়কে বিয়া কৰব ইতা যদি তাইক মই পাগলা হৈছ নাকি হা তুমি দেখোন মানুহ মাৰদাৰ কৰিবা এই ঘুমটিত খোজকাঢ়ি থকা আপিটোক তুমি বিয়া কৰিবা চি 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 কি হা খবৰ ভাল কেৰপাতে ভালে আছ এই ডালি ফোন চোনত দেখোন আকৌ খবৰ নাই কিয়া আছে ফোন আছে এ ডালি বাপ্পা ঐ তোৰ দেখোন ড্ৰেছ চেছ কিবা বদলি গেছি আই ন অভদ্ৰ ন ইতাৰ পৰা তই মোক ডালি বুলি নামাতবি ইতাৰ পৰা তই মোক আপনি বুলি মাতি মই সেই আগত দালি বুলি ভাবিছা আগত দালি বুলি ভাবিছা জোতা দেখা নাই পেণ্ট দেখা নাই স্পৰ্টিং দেখা নাই তই কি আগৰ সেই নিজা দালি বুলি ভাবিছা ঘটনা হ'ল ইতা মই কি কৰোঁ জানা গুৱাহাটীৰ ৰিফাইনেৰীত চাকৰি কৰোঁ দৌ যা বুজিছা না মোৰ মাথা চাথা ঘূৰিছে ন হিংসা নকৰিবা হিংসা নকৰিবা তোমাৰো হ'ব হিংসা চোতাল কত ৰাতি হ'ল আইভা নালগে নাৰান্ধো মই নাৰান্ধো আজি ৰাতিপুৱাক লগি ৰখিম চাওঁচোন কি হয় কি হ'ল কি ভাবছি কোনটো কি ভাবিব লাগে কাইটা নামক গেলি লাড়ু গাজি দিয়াত দেরি হলি মই আহু না হুনকালতে আহু না নাহু হে কিয় আহু আপনি ভুকত থাকব বলি তার মানে মোলে রখি আছে ভাত খাবলে এ মই আকো দুষ্টিতে মানে কেইটা মান দি আহিলো ও খুব ভাল করিলে
এতিয়া আপুনি মোৰ কাৰণে ৰান্ধক গৈ যাওক। ওৰা মই ৰান্ধি দিলেহে যে ভাত খাবা তেনেকুৱা কিবা কথা আছে নেকি? নিজে ৰান্ধি খাব নোৱাৰা? পাছৈতা নামক গেলি আপুনি মোৰ কাৰণে ৰখি থাকে না? মই নাহক লগি ৰখি থাকে না নাথকে? তেতিয়া আপুনি কিয় ৰান্ধি নাখয় হে? যাওক ইটা ৰান্ধক যাই যাওক। হে প্ৰভু, কালৰ কাল বিপৰীত কাল হৈ নাই চেলাকে বাঘৰ গাল। কি কলা? এ কৈছো ৰবা কিবা এটা, তুমি এটা কাম কৰা, তুমি অকণমান দীঘল দিয়া, ভাত নহওঁতে এটা ডেৰটা বাজিব, মই জগাই দিম, এপেট মাৰি ল'বা, চাওঁ। অলপ সোনকাল কৰিব। ছাৰ কাৰোবালৈ ৰৈ আছে? নাই, ভোলা আৰু কেৰাপাৰ আজি দোকান নল'ব যে, তাকে ৰৈ আছো, কাৰোবাক লগ পাওঁ নেকি? তেতিয়াহ'লে আপুনি ভোলা কেৰাপাৰ দোকানলৈহে যাব লাগিছিল, ইয়াত ৰৈ আছে যে। নাই যাম, মানে হেৰি আপুনি নাজানে, যাম অলপ পিছত যাম, অকণমান এই সিখন গাঁৱৰ পৰা আহোঁ। কিবা কাম আছে? মোৰ তাত বন্ধু এজন আছে, এই বন্ধুজনৰ ল'ৰাটো হঠাৎ পানীত পৰিল, মানে কিবাকেহে প্ৰাণ ৰক্ষা পৰিছে, খবৰ এটা লৈ আহোঁ। আচ্ছা আচ্ছা আচ্ছা, পেপাৰত পঢ়িছিলোঁ ৰাতিপুৱা, তিনিজন শিশুৰ পানীত পৰি মৃত্যু। কি কৰিব ছাৰ, সেইকাৰণে আমাৰ ডাঙৰবিলাকৰে ভুল, আমি ডাঙৰবিলাকে কিছুমানত গুৰুত্ব নিদিওঁ। সাঁতোৰ এনেকুৱা এটা বিদ্যা যিটো বিদ্যাই সময়ত প্ৰাণো বচায়, তাৰোপৰি সাঁতোৰ এটা আন্তঃৰাষ্ট্ৰীয় খেল, এইবিলাকত আমি গুৰুত্ব নিদিওঁ, আচলতে আমি গুৰুত্ব দিব লাগে। ঠিক আছে ছাৰ, মই গৈ থাকোঁ। ভাল, যাওক। অ' খুৰা, আকলে আকলে কি কৰি আছে? আছোঁ দিয়া আৰু, এনেই এইটো পাকঘৰত থৈ আহোঁ। অ' খুৰা, বান্নী তাৰ ক'ত আছে? বান্নী মানে বান্নী ঘৰ সাৰা বান্নী হে? অ' বাহনী, সেইডালেই বাহিৰতে আছে। এই ঘৰটো পিছত হাৰিম দক, আগে চলাটো শুই দিয়কচোন। ইমান লেতেৰা চলা পিন্ধি থাকে না, মই পাক মাৰি ধুই দিওঁ। ই সেইটো মই কালি ধুইছোঁহে। ই থক, আপোনালোক মৰদ মানে ধোৱা কাপোৰ আকৌ চাফা নহয়। ইয়ে ইয়ে মাষ্টৰৰ কাপোৰ কেইদিন বা ধোৱা নাই, ইমান লেতেৰা। নালাগে দিয়া এইটো ধুব। কিয় নালাগিব হে? সব লাগিব, বিয়াৰ পিছত সব ধুব নালাগিব, তাতকে এটাই ধু, কিয় নোহাক দে। হ খুৰা চাবচোন, মই ধোৱাৰ পিছত কি চক চিকা হৈ উঠো। উফ মা, ৰাজ হৈছে, উফ কোনোমতে ধুলো গৈছে। বা চকচকীয়াকৈ ধুইছে দেই, পিছে ডিটাৰ্জেণ্টৰ গোন্ধ যোৱাই নাই। আৰু এটা কথা নহয়, ৰ'দত মেলিবলৈ এই ভিতৰলৈ লৈ আহিল যে। আপুনি যে স্কুলৰ পৰা আহি সমস্ত কাপোৰ মোগালে দলিয়াই দিয়ে, মই যে ধুই আনো, তেতিয়া আপোনাৰ ৰ'দত মেলিবলৈ কওঁনে? যাওক মেলক গৈ। ওৰা তুমি লাগিলে মোক ডিভোৰ্চ দিয়া, তথাপি মই বাহিৰত মেখেলা মেলিবলৈ নাযাওঁ, কৈ দিলো। কি ক'লে? অঁ যিহে পেতুলি হৈছা, মই এইখন মেলিবলৈ গ'লে বাহিৰত মানুহে ক'ব বোলে বুদ্ধেশ্বৰ তুমি সেইখন মাখলা ন তম্বু। যাওক মেলক গৈ এতিয়া। ঐ জান্তু, জান্তু আ, এই মই যাওঁতে জাননা দেৰি হৈছে। সব বোলে ঠিক ঠাক কৰি থৈছি, ইটা আৰু ইমানকে হদ্দৰ কৰি আছে। নহয় আ, দোকানখনক গেলি কিবা মনত পৰি আছে? অ জানছো মই, আৰু ঘৰত মন নবা নহব। হাউ ঘৰত তুমি দেখবা, আৰু ঘৰত কিয় মন নবহিব কচোন? এ নহয়, দোকানখন কিবা মস্ত ঠগা লগা হৈছে জাননা, একদম নতুন কৈনা আন লগা হৈছে। দুদিন পিছত দোকানখন মই হেন হদব। কেনে আন? এ নতুন তেজি ন কৰি আন, পুৰণ হলি চয় কৰি। আৰু বাপা ৰে, মান অভিমান এৰাচোন, মই যাওঁ দে এটা। ৰব ৰবচোন, সেৱা এটা কাৰো। সেৱা আৰু কিয় কৰ? এনে মানে হেৰি নতুনকে কাম এটা ধৰিছি না, আৰু কিবা মোৰ ভক্তি ভাৱ সোমাই গেল, দেখে ভৰিখন দে দে। কি হলে? মোৰো কিবা তোমাক সেৱা কৰিব মন গৈছে হা। ও আমাৰ মহিলা সমিতিৰ নিয়ম মতে আপুনি মোক সেৱা এটা কৰি যাব লাগে। কি নৰে বুলি কৈছো না, নৰে কিন্তু যাবা। হে তেৰিকা, নগলে ভোলা কেৰপাই বেয়া নাপাব। হাও বয়া পালাক কি হলহে, ভোলা কেৰপাই দোকান দিব, আপোনালোক মৰত গেলাক মাতছি, আমাক তিৰি গেলাক মাতবা নৰে। আমাৰ তিৰি মানুহ ধুৱে নিগেলাত কিন্তু মৰত গেলা ৰাক্যখন নিচিনা বহি থাকবা পাৰে। ওৰা ভোলাই দোকান দিব, ৰামে সীতাক বনলৈ নিনিয়াৰ কথা আছে,
কারণ বনত বাঘ হিংস জাতীয় বিভিন্ন হিংস জন্তু থাকে। হ্যাঁ, আর গই কি করলে? লঙ্কাখন জ্বলালে আর শেষত ফাটমেলা বহুমতি পাতালে লুকাও বলে গুছি গেল। ফলাকের পা দকন্ত অরণ্যর মাজত নহয় যে তাতে লঙ্কা কাণ্ড হব, তাও আমাক মাত পা নলাক তিরিকেটা। এ যতে নারী ততে অমঙ্গল হে। তে অফিসর পরা আপনি ঘরক জিরো বাকিও আহে হে, এতে আমি অমঙ্গল গেলাই তো থাকু। এ মই গলু দিয়া যাও, মই আউখিত ধার পূর্ণিমাত খুঁজিম যাও। তোমাক কিন্তু তিরিমুক্তি সংগ্রাম সমিতির পারাই বাহির করব। কেও ঠকি খান পাতাই ও ভলাকার পাই মই 50 টাকা দিছি, ইটা মন্ডল নি যদি 60 টাকা দে মই ঠকি না তো এনেও এই তিরি মুক্তি পেটত গাঁঠি মারি মই নাথকুয়ে। ও মোর বাসিত মহান ও মোর বাসা এখন দোকানের মালিক হম বলে মই সপানতো ভাবাই নাছিল। বাপে ভলা কেরপা, ঐ আজি আকাই দাউলিও পুঠি পড়িব লাগবো, পুঠি মই লগত লৈ আইছো। ঐ নালগে উরু, দেরি হৈ যাব ইটা। ও ইটা হংকালতে ঠকিছেন ভাঙি, ও কাস্টমার আইছে বস্তু নিতাকে গুছি গুছি যাব। পাগলা হৈছে নাকি আই? ও তন্ধে পাগলা হৈছে নাকি? হ্যাঁ, ও এতে জন্ম মৃত্যু তিথি যিমান আছে, চলিহ আউষখেদ নাম যিমান আছে, সবতে মই আকাধ্যা হলেও পুঠি পঢ়ো। আৰু আজি মই নিজৰ দোকানখনত পুঠি নপঢ়ে। ও কিহৰ নিজৰ দোকানে গুৰু? এক টকাৰো টেক্স ফ্ৰী আপুনি দিয়া নাই। অ আপোনাৰ ভাতটো মাইকেলক দিছো। কাক মাইকেলক? ঐ মাৰ্কিল, আই মাৰ্কিল, তই কৰবাৰ লিয়া, তই কৰবা, এই জতাৰ কোবত তোৰ বিধান মাৰি ফেলাম। কেই টকা দিছা তই, কেই টকা দিছা তই, টকা দাও। আহ এনাই বুজো এই গুৰু, আপোনাৰ ভাতটো ইতা আমাক দাও। এনে নকবি, সব কথা হেনা নহয়, এফালা এফালা দেওক দেওক। লো কেমন আছে নাজনু, গুনি লবি। আর শুন এটা কথা শুন, মই হলো মেইন মালিক মেইন, আর তই হলি দুই লম্বা আর ই তিন লম্বা, আর দোকানের যিমান নীতি নিয়ম আছে মোর মতে হবা লাগবো, মোর মতে করবে লাগবো। হ এই ঘুষ, এই আরকিল না ফারকিল, হেবা যা হেবা, আও ফেল লাগে থো তুলি থো। হা কৃষ্ণ প্রভু, দেখলি আপা এনলাক তিরি বন্দা উপর তেল গিরি। বরলা কাই ওই বরলা কাই, বরলা কাই সোয়ালি দেখিলে পছন্দ লাগি যায়, পছন্দ লাগি যায়, বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমর জয় কপালত নাই। বরলা কাই আমার বরলা কাই, বরলা কাই আমার বরলা কাই।